নমস্কাৰ বন্ধুসকল সকলোকে শুভ সন্ধিয়া জনাইছোঁ আৰু আজি আমাৰ ঘৰত দেখিছে এটা বিশেষ মানে ইউনিক বস্তু বুলি ক বনাইছে ইউনিক বস্তু বুলি এইকাৰণেই কৈছোঁ কাৰণ এই বস্তুটো বৰ্তমান প্ৰায় পাবলৈ নোহোৱা হৈ গৈছে আগতে আমি বহুত খাইছিলোঁ কাৰণ আজিকালি বহুত দিনৰ মূৰতহে পাওঁ কেতিয়াবা খাবৰ কাৰণে বস্তুটো কি ধৰিব পাৰিছে নহয় বইল কৰি থকা হয় এইটো হ'ল এৰী মুগা মানে যিটো এৰাপাত খায় এৰী মুগা সেই এৰী মুগাটো আজি আমাৰ ঘৰত বইল কৰি পেলাই আজি খাবৰ কাৰণে ৰেডি কৰিছে আৰু এয়া মা ভণ্টি মানুহজনী সকলোৱে মিলি একদম পূৰা ধুনীয়াকৈ গুচাই আছে জুই ওচৰত বহি আৰু লাহে লাহে যিহেতু ঠাণ্ডা নামিছে জুই ওচৰত বহাৰ মজাটোৱে বেলেগ নহয়নে বাৰু আৰু কেইদিনমান আগতে ইমান ঠাণ্ডা পৰা নাছিল আৰু আজি দুদিনমানৰ পৰাহে অলপ অলপ বেছিকৈ ঠাণ্ডা পৰিব ধৰিছে আৰু এই যে দেখিছে কিছুমান পলু পলু হৈ আছে আৰু কিছুমান লেটা হৈ গৈছে ইয়াৰ কাৰণটো হ'ল আৰু অলপ দিন থৈ দিব লাগিছিল মানে বাঁহ সজাৰ পাছত তেতিয়া সম্পূৰ্ণৰূপে লেটা হৈ যায় নহ'লে এই এনেকুৱা পলু পলুৰ নিচিনা এনেকুৱা হৈ থাকে বস্তুটো হ'লেও একো নাই কেইদিনমান আগতীয়াকৈ আমি বইল কৰা হ'ল পল' আজি আমি ইয়াক ধুনীয়াকৈ এতিয়া বইল কৰি হ'ল বইল কৰি এনেকৈ দেখিছে নহয় কেনেকৈ গুচাই আৰু জানেই চাগে আৰু যিসকলে নাজানে তেওঁলোকে চাওক এৰী পলুটোৰ যেতিয়া এৰাপাত খায় যেতিয়া বুঢ়া হয় যেতিয়া পকি যায় তেতিয়া বাঁহ সাজে আৰু বাঁহ সাজি থৈ দিয়াৰ পাছত আৰু এনেকৈ বইল কৰিব লাগে বইল কৰাৰ পিছত এনেকৈ এটা মুখৰ ফালৰ পৰা গুচাই আহিব লাগে আৰু ভিতৰৰ পৰা লেটাটো বা পলুটো এনেকৈ উলিয়াই তাত খাব পাৰি এনেকৈ বইল কৰিও খাব পাৰি একো নাই বাট আমি এতিয়া বইল কৰি পেলাই ধুনীয়াকৈ ভাজি খাম এইখিনি দেখিছো নহয় ধুনীয়াকৈ হৈ গ'ল আজি ৰাতি সাজৰ কাৰণে আৰু যিসকলে খাই পাইছে তেওঁলোকেতো জানেই ইয়াৰ টেষ্ট কেনেকুৱা কিমান বেছি ভাল লাগে আচলতে খাই কিমান সুস্বাদু ক'বলৈ ভাষা নাই আৰু দেখিছে তাৰ লগত ভাজিবৰ কাৰণে কেঁচা জলকীয়া কেঁচা পিঁয়াজ আৰু পিঁয়াজৰ পাত কাটি ল'লোঁ ধুনীয়াকৈ আৰু অলপ অলপ টুকুৰা টুকুৰ কৰি ল'লোঁ এইখিনি আৰু ধুনীয়াকৈ কেৰাহীত তেল দি আৰু এতিয়া মজাকৈ ভাজিম আচলতে এনেকুৱা মুগা আৰু এটা আৰু এটা পায় যিটো মানে আমাৰ মুগা কাপোৰ হয় তাৰ পৰা সেইটো হ'ল বৰমূগা যিটো চোম গছত দিয়ে আৰু সেই বৰমূগাটো বৰ মুগাৰ লেটাৰটোও খাবলৈ ভাল লাগে কিন্তু সেইটো অকণমান টান টান হৈ থাকে তাৰ টেষ্টটো অলপ বেলেগ আৰু এইটো হ'ল এৰী মুগা যিটো এৰাপাত খায় আৰু ইয়াৰ কাপোৰটো হ'ল যিটো এৰী চেলেং বুলি কয় যিটো হোৱাইট কালাৰ টাইপৰ অলপ হয় সেই কাপোৰটো এইটো মুগাই দিয়ে আমাক গতিকে এইটো আমাৰ সমাজৰ পৰা প্ৰায় খুব কম দেখোঁ আচলতে নোহোৱা হৈ গৈছে বুলি ক'ব লাগিব খুব কম দেখা পাওঁ এইটো আৰু আজি আমি ভাগ্যৰ বলতহে খাবলৈ পালোঁ বুলি ক'ব লাগিব অৱশ্যে আৰু এটা কথা বহুত মানুহে এইটো পোহে মানে সূতাটোৰ কাৰণে পোহে কিন্তু এইটো নাখায় মানে ইয়াৰ পলটো নাখায় লেটাটো নাখায় আৰু তেনেকুৱা নোখোৱা মানুহ যদি কোনোবা আছে ক'ব আপোনালোকে খাই নেখায় কিন্তু এইটো খুব মই জনাত হাই প্ৰটিনযুক্ত বস্তু হয় আৰু খাবলৈও খুবেই সোৱাদ স্বাদু হয় আৰু একো নাথাকে তাত মুগাটোৱে যেতিয়া পাত খাই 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 সি পকিবলৈ হয় মানে বুঢ়া হয় তেতিয়া সম্পূৰ্ণ সি নন ষ্টপ একসপ্তমান তিনি চাৰিদিন ধৰি সি মানে হাগি থাকে আৰু চব পেটৰ পৰা বেয়া বস্তু ওলাই অনলি সূতা থাকে আৰু সূতাটোৱে বাঁহটো ভাজি সি ভিতৰত খালী একো নাথাকে আৰু খালী পলুটো সোমাই সি লেটা হৈ যায় চ' আৰু লেটাটো থৈ দিলে আকৌ ইয়াৰ পাছৰ পৰাই পখিলা হ'ব পখিলা কণী পাৰিব আকৌ পুনৰ মানে পুহিব পাৰিব ইয়াৰ প্ৰচেছটো সেইটোৱে মই তলমূলকৈ জনাই দিছোঁ আৰু যিহেতু ই অকল এৰাপাতে খায় আৰু বেলেগ একো নেখায় আৰু নিজে ঘৰত পুহিব পোহা এটা বস্তু হয় গতিকে দেখিছেনে আমাৰ ইতিমধ্যে পূৰা ভাজি হৈ গ'ল আৰু এই গৰম ভাতৰ লগত লেটা ভাজি আৰু এইফালে কচু চব্জি আৰু এইফালে মাহৰ দাইল আজি ৰাতিৰ সাঁজটো এনেকৈ ওৱা একদম খাওঁ খোৱা লাগিছেনে বাৰু আপোনালোকৰ দেখি আমি কিন্তু ৰাতিৰ সাঁজটো পূৰা খুবেই তৃপ্তিৰে খালোঁ চ' আজি আমাৰ সৰু ভিডিঅ'টো ইমানেই আছিল আমাৰ ভিডিঅ'বোৰ চাই থকাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ